Hello, my dear students. আজি এটা মই নতুন শব্দ লৈ আহিছো তোমালোকৰ ওচৰত আৰু সেই শব্দটো হৈছে as as তো as মানে কি তো as মানে অসমীয়াত আমি তিনিটামান মিনিং পাওঁ আৰু সেই মিনিং এটা হৈছে প্ৰথম মিনিং হৈছে as মানে হৈছে যিহেতু asৰ দ্বিতীয় মিনিং আছে দ্বিতীয় মিনিংটো হৈছে as মানে হৈছে হিচাপে হিচাপে মানে কি ডক্টৰ হিচাপে টিচাৰ হিচাপে এই যে হিচাপে শব্দটো আমি আনো নহয় তেতিয়া আমি এজ ব্যৱহাৰ কৰিবলগীয়া হয় আৰু তৃতীয় মিনিংটো হৈছে এজ মানে হৈছে দৰে দৰে মানে কি গুৱাহাটীৰ দৰে নলবাৰীৰ দৰে তোমাৰ দৰে এই যে দৰে আছে এই দৰেটোৰ বাবে আমি এজ ব্যৱহাৰ কৰোঁ কিন্তু কথা হ'ল যে কেতিয়াবা কেতিয়াবা এজৰ ব্যৱহাৰ এনেকৈও হয় য'ত আমি এক্সাক্টলি এটা অসমীয়া মিনিং ক'বলৈ অসুবিধা হয় তাত চেণ্টেন্সটো ক'লে চেণ্টেন্সত ওলাই যায় মিনিংটো তেনেকুৱাও হয় অৰ্থাৎ এজৰ আমি এটা পোনপটীয়া মিনিং নাপাবও পাৰোঁ কেতিয়াবা যি নহওক মই বিভিন্ন চেণ্টেন্স তোমালোকক ক'ম আৰু চেণ্টেন্সবিলাকৰ জৰিয়তেই মই যত্ন কৰিম তোমালোকক বুজাবলৈ এজটো কেনেকুৱা কেনেকুৱা পৰিস্থিতিত কেনেকুৱা চেণ্টেন্সত আমি ব্যৱহাৰ কৰিব পাৰোঁ তো মই আৰম্ভ কৰিছোঁ তো এজৰ এটা ব্যৱহাৰ এনেকুৱা হ'ব পাৰে যে she works as a receptionist তাই এজনী ৰিচেপশ্যনিষ্ট হিচাপে কাম কৰে তেনেকুৱা চেণ্টেন্স এটা আমি ক'ব পাৰোঁ তো তুমি নিজে এটা কাম কৰিবা তোমালোকে মই এটা চেণ্টেন্স কৈছোঁ তাৰ পৰা বেছি চেণ্টেন্স তোমালোকে বনাবলৈ চেষ্টা কৰাটো দৰকাৰ মই কৈছোঁ এজ এ ৰিচেপশ্যনিষ্ট হিচাপে তুমি এটা কিবা এজ এ মেনেজাৰ হিচাপে তেনেকুৱা বেলেগ বেলেগ চেণ্টেন্স তোমালোকে নিজে বনাবলৈ চেষ্টা কৰিবা তো মই দ্বিতীয় চেণ্টেন্সলৈ আহিছোঁ দ্বিতীয় চেণ্টেন্সটো হৈছে যে তেওঁ ছেক্ৰেটাৰী হিচাপে নিযুক্ত হৈছিল তেওঁ ছেক্ৰেটাৰী হিচাপে নিযুক্ত হৈছিলে সচিব হিচাপে ঠিক আছে তো ইয়াৰ ইংলিছটো হয় গৈ হি ৱাজ এপইণ্টেড এজ এ ছেক্ৰেটাৰী তো এনেকুৱা ক্ষেত্ৰতো আমি এজৰ ব্যৱহাৰ কৰিব পাৰোঁ 3 নম্বৰ চেণ্টেন্সলৈ আহিছোঁ মই নম্বৰ বহুত আছে শেষলৈ আৰু নম্বৰ ক'ব নোৱাৰিম 3 4 5 6 গৈ থাকিব তো 3 নম্বৰ চেণ্টেন্সলৈ আহিছোঁ তো হি ট্ৰিটছ মি এজ আ ফ্ৰেণ্ড তেওঁ মোক বন্ধুৰ দৰে ব্যৱহাৰ কৰে ইয়াত এজৰ মিনিংটো হৈছে দৰে তো ট্ৰিট মানে কি ট্ৰিট মানে মিনিং কেইবাটা হয় এটা মিনিং হৈছে যে ব্যৱহাৰ কৰা মানে এই এনেকুৱা ব্যৱহাৰটো যে তেওঁ মোক বন্ধুৰ দৰে ব্যৱহাৰ কৰে হি ট্ৰিটছ মি এজ আ ফ্ৰেণ্ড তেনেকুৱা ক্ষেত্ৰতো আমি এজৰ ব্যৱহাৰ কৰিব পাৰোঁ আগলৈ গৈছোঁ 4 নম্বৰ চেণ্টেন্স I respect him as a teacher তেওঁক মই শিক্ষক হিচাপে সন্মান কৰোঁ ইয়াতো আমি এজৰ ব্যৱহাৰ পাওঁ তাৰ পিছৰ চেণ্টেন্সলৈ আহিব লাগিব you can use the bottle as a hot water bag তুমি বটলটো এটা হট ৱাটাৰ বেগ হিচাপে ব্যৱহাৰ কৰিব পাৰা তো এইটো আমি দেখিছিলোঁ মোৰ সৰুতে মনত আছে কাৰোবাৰ ঘৰত যদি কিবা কথাত হট ৱাটাৰ বেগ নাথাকে তেতিয়াহ'লে গৰম পানী বটল এটাত ভৰাই লৈ পেলাই কিবা এখন কাপোৰ মেৰিয়াই দি পেলাই ৰোগীজনক সেক দিয়ে বুদ্ধিটো বেয়া নহয় হয়তো এতিয়াও কোনোবাই কৰিব পাৰে আৰু বিশেষকৈ যদি কিবা কথাত বোলে ইমাৰ্জেঞ্চি এই হট ৱাটাৰ বেগটো ফুটিয়েই থাকিলে ৰাতিখন কিনিবলৈ ফাৰ্মাচীও বন্ধ তেতিয়া আমি নিশ্চয় এই বুদ্ধিটো অৱলম্বন কৰিব পাৰোঁ যি নহওক বাৰু মই নেক্সট চেণ্টেন্সলৈ আহিম আৰু নেক্সট চেণ্টেন্স হৈছে হি ইজ এজ টল এজ অমিতাভ সি একেবাৰে অমিতাভৰ দৰে ওখ তো ইয়াতো চোৱা তুমি মই ক'লোঁ এজ টল এজ অমিতাভ যদি হ'ব পাৰে তেতিয়াতো এজ শ্বৰ্ট এজ কোনোবা হ'ব পাৰে এজ ফেট এজ কোনোবা হ'ব পাৰে তো আমি বেলেগ বেলেগ চেণ্টেন্স কিছু নিজে নিজে বনাবলৈ যত্ন কৰা উচিত আৰু নিশ্চয় পাৰিবা নোৱাৰা কথা নাই আৰু ইয়াত ভয় খাবলগীয়া একো কথা নাথাকে এটা চেণ্টেন্স পাই গ'লে তাৰ পৰা আমি একে ধৰণৰ কথা ইংলিছতো একেই হ'ব গৈ পেলাই এজ টল এজ যদি হৈছে এজ ফেট এজ হ'ব এজ
short as হ'ব, as big as হ'ব, চব হ'ব। বনাবলৈ ভয় খাবলৈ নালাগে, নিজে নিজে চেষ্টা কৰিবা। মই নেক্সট চেণ্টেন্সলৈ আহিম তাৰপিছত। আৰু নেক্সট চেণ্টেন্সটো হৈছে my hand became as cold as ice. মোৰ হাতখন একেবাৰে বৰফৰ নিচিনা চেঁচা হৈ গৈছিল। তেনেকুৱা ধৰণে আমি এজৰ ব্যৱহাৰটো পাওঁ। এটা এইটো কথা। আৰু তাৰ পিছৰ চেণ্টেন্সলৈ যদি মই আহিব লাগে তেতিয়া হ'ব যে এজ এ ডক্টৰ হি ইজ ভেৰি গুড। ডক্টৰ হিচাপে তেওঁ বৰ ভাল। আমি কওঁ কেতিয়াবা টিচাৰ হিচাপে, ডক্টৰ হিচাপে, এক্টৰ হিচাপে বিভিন্ন হ'ব পাৰে। তো তাতো আমি এজৰ ব্যৱহাৰ কৰিব পাৰোঁ। আৰু নেক্সট চেণ্টেন্সলৈ আহিবলৈ হ'লে তো এইটো হৈছে যে ড্ৰাইভিং ইজ নট এজ হাৰ্ড এজ আই থট। মই যেনেকৈ ভাবিছিলোঁ ড্ৰাইভিংটো বহুত টান হ'ব বুলি, কিন্তু চলাই পেলাই গম পালোঁ এতিয়া যে ড্ৰাইভিংটো ইমান হাৰ্ড নহয়, ইমান টান নহয়। কিন্তু তেনেকুৱা ধৰণে আমি ব্যৱহাৰ কৰিব পাৰোঁ এজৰ। আৰু তাৰ পিছৰ চেণ্টেন্সত যদি যাব লাগে মই হি ডাজন্ট আৰ্ণ এজ মাছ এজ আই থট। মই যিদৰে ভাবিছিলোঁ, যিমান ভাবিছিলোঁ, সি কিন্তু সিমান উপাৰ্জন নকৰে। তেনেকুৱা চেণ্টেন্স এটাও আমি বনাব পাৰোঁ। নেক্সট বাক্যলৈ আহিব লাগিব এজ অলৱেজ, সদায় দৰে। সদায় যিটো কোনোবাই কৰে, তো এজ অলৱেজ হি গট আপ লেট ডেট ডে অলছ'। সদায় দৰে সিদিনাখনো সি দেৰিকৈ উঠিছিল। তাতো আমি এজৰ ব্যৱহাৰ পাওঁ। নেক্সট বাক্যলৈ যাম। আৰু আছে কেইবাটাও বাক্য আছে এনেকুৱা। ইট এজ মাছ এজ ইউ কেন। যিমান পাৰা খাই লোৱা। ইট এজ মাছ এজ ইউ কেন। তো ইয়াৰ পৰা চোৱা, আৰু আমি নিজে নিজে বনাবলৈ চেষ্টা কৰিব লাগিব কৈছোঁ এই চেণ্টেন্স। তো মই যিটো কৈছোঁ ইট এজ মাছ এজ ইউ কেন, যিমান পাৰা খাই লোৱা। তো ইয়াৰ পৰা ধৰি ল'লোঁ শিক্ষক দিৱসৰ পিছদিনাখন ব'ৰ্ড টেবুলত বহুতো পেন আছে। কোনোবা এটা ল'ৰা আহিছে, বহুত বেছি পেন আছে, শুকাই যাব ৰিফিলবিলাক, ইমান মোক নালাগে আচলতে। তথাপি গিফ্ট দিছে, ৰাখিবতো লাগিব। তো কোনোবা এজন ল'ৰা আহি ক'লে যে ছাৰ মই পেন এটা লওঁনে? মই কৈছোঁ যে এটা কেলে হা, তোমাক যিমান লাগে, যিমান বিচাৰা তুমি লৈ লোৱা। এনেকৈ ক'ব পাৰোঁ মই। তো মই ক'ব পাৰোঁ যে টেক এজ মেনি এজ ইউ ৱান্ট। তুমি যিমান বিচাৰা লৈ ল'ব পাৰা, লৈ লোৱা তুমি। তো কি হয়, ইয়াত মই এজ মেনি এজ ব্যৱহাৰ কৰিছোঁ কাৰণ বস্তুটো জানা তুমি যে এজ মাছ এজ আমি ব্যৱহাৰ কৰোঁ আনকাউণ্টেবল বস্তুবিলাকৰ লগত, আৰু কাউণ্টেবল বস্তুবিলাকত আমি ব্যৱহাৰ কৰোঁ এজ মেনি এজ। যিহেতুকে পেনটো গণিব পৰা বস্তু, তাত আমি এজ মেনি এজ ব্যৱহাৰ কৰিম। এইটো এটা কথা। আৰু তাৰপিছত আকৌ চেণ্টেন্স আহিব। তো এজ মাছ এজ গ'ল, এজ মেনি এজ গ'ল। তাৰপিছত আহি পৰে যে ৰান এজ ফাষ্ট এজ ইউ কেন। যিমান দ্ৰুত গতিৰে পাৰা দৌৰা, যিমান জোৰে পাৰা দৌৰা। কিবা এটা ইমাৰ্জেঞ্চি হ'ব লাগিব হয়তো, কোৱা যায় তেনেকৈ। আৰু তাৰপিছত আমি আকৌ চেণ্টেন্স পাওঁ I will come back as soon as possible. I will come back as soon as possible. মই যিমান সোনকালে সম্ভৱ হয় ঘূৰি আহিম। তাতো আমি as soon as ধৰণে ব্যৱহাৰ কৰিব পাৰোঁ। এতিয়া আৰু এটা চেণ্টেন্স হ'ব পাৰে যেনেকৈ I will come back as soon as I can. মই যিমান সোনকালে পাৰোঁ, কেন কৈছোঁ নহয়, মই যিমান সোনকালে পাৰোঁ ঘূৰি আহিম। তাতো আমি এছ ব্যৱহাৰ কৰিব পাৰোঁ। তাৰ পিছৰ চেণ্টেন্সলৈ আহিব লাগিব as she grew older she became more beautiful. তাই যিমানেই ডাঙৰ হৈ আহিছিলে সিমানেই বেছি ধুনীয়া হৈ আহিছিলে, ধুনীয়া হৈ পৰিছিলে। তেনেকুৱা ধৰণৰ চেণ্টেন্স এটা হ'ব পাৰে। নেক্সট চেণ্টেন্স he did everything as I had asked. মই যেনেকৈ কৈছিলোঁ সি সকলোখিনি তেনেকৈয়ে কৰিছিলে। তেনেকুৱা চেণ্টেন্স এটা আমি পাব পাৰোঁ। ইয়াৰ পিছৰ চেণ্টেন্স আকৌ আহিছোঁ। এয়া হৈছে leave the flowers as they are. Leave the flowers as they are. ফুলবিলাক যেনেকৈ আছে তেনেকৈ এৰি দিয়া, তেনেকৈয়ে ৰাখা। মানে নতুনকৈ সজাব যাব নালাগে আৰু। তেনেকুৱা অৰ্থত আমি
এজৰ ব্যৱহাৰ পাওঁ তাৰ পিছৰ সেন্টেন্স আহিছে as it was raining we decided not to go as যিহেতু মিনিং পৰিব ইয়াত as it was raining যেহেতু বৰষুণ দি আছিলে we decided not to go আমি নাযাবলৈ মনস্থ কৰিছিলোঁ নাযাবলৈ ডিচিশ্যন লৈছিলোঁ তো সেইটো অৰ্থটো আমি এজৰ ব্যৱহাৰ পাওঁ শেষ কৰিব লাগিব শেষ কৰাৰ আগতে মোৰ লাষ্ট সেন্টেন্সটো মই কৈ দিছোঁ এইটো হৈছে যে she acted as if nothing had happened তাই এনেকুৱা এক্টিং কৰিছিল নহয় এনেকুৱা অভিনয় কৰিছিল যে যেন মিনিংটো হৈছে যেন একোৱে হোৱা নাছিল তো চোৱা এজেৰে আমি বিভিন্ন ধৰণৰ সেন্টেন্স বনাব পাৰোঁ আৰু মই কৈছোঁৱেই এটা সেন্টেন্সৰ পৰা আকৌ তুমি নিজে বেলেগ ধৰণৰ সেন্টেন্স বনাবলৈ একে ধৰণৰ সেন্টেন্স কিন্তু কথাটো বেলেগ হ'ব বনাবলৈ চেষ্টা কৰিবা আজিলৈ সামৰিব লাগিব ভালে থাকা কুশলে থাকা থেংক ইউ লগ পাম নেক্সট ভিডিঅ' বাই